নমস্কাৰ। আজিৰ আবৃত্তি অনুষ্ঠানত অভিজ্ঞান অনুৰাগ দেৱৰ দ্বাৰা নিৰ্বাচিত কবিতাটো হৈছে বিপুলজ্যোতি শইকীয়াৰ পাহৰণিৰ নৈ। আহক কবিতাটো শুনো। পাহৰণিৰ নৈ। সন্ধিয়াৰো আকাশ আছে, নিজৰ আকাশ, নিজান আকাশ। মোৰ হাতে ঢুকি পোৱা আৰু তাৰো অতীতৰ পৰা বৈ অহা এখন আকাশ। মোৰ বাবে আৰু মোৰ অতীতৰ বাবে কিমান চিনাকি, অথচ কিমান নতুন এই আকাশ। অনন্ত এক স্তব্ধতাৰ মাজত যাৰ উজ্জ্বল অহমিকা, সঁচা মিছা বহু সপোনৰ পাঠশালা পাৰ হৈ যাৰ সতে মুখামুখি। অবাক সময় আৰু মোৰ নিৰ্বাক বয়স। মোৰ আছে জানো সোণালী আকাশ চাব পৰা সেই ৰূপালী চোতাল? আছে জানো মোৰ গানৰ ইমান ধান? বগলীবোৰ হেৰাল, পথাৰবোৰো হেৰাল। ফুটবল আৰু হৈগুদু খেল পাৰ হৈ এতিয়া গীটাৰ বাজে পশ্চিমৰ, আৰু বহু সুৰ বাজে। বহুত কিবা কিবি হেৰাল। পদূলিৰ কৃষ্ণচূড়া আৰু আবেলি পাৰ হৈ অহা আকাশ হেঙুলীয়া বাঁহীৰ মাত, আৰু গছতে পকি এৰি পৰা সেন্দুৰী আম। নদীৰ পাৰৰ বগৰী গছৰ ছাঁ, শৈশৱ। শব্দ নাই তোমাৰ পৰা মোলৈ যি এক নীৰৱতা, তেনে এক নীৰৱতা ইয়াত আগুৰি আছে মোক। তুমি ক'ত তুমি? মই ইয়াত আছো কুসুম তোলাত। মাটিৰ আখৰে মোক মাতি আছে, মাটিৰ পাথৰে মোৰ ভাঙি আছে বাটৰ ভূগোল। কিমান ফুল আৰু কিমান শুদ্ধৰ পিছত লিখা হৈ উঠে এটা আখৰৰ সপোন, অথবা সপোনৰ আখৰ। সেই কথা মোৰ এতিয়াও মনত আছে। তুমি ক'ত? ইয়াৰ পৰা কিমান শূন্যতাৰ সিপাৰত। ভুল মোৰো আছে। সময় জানো এই কথা ঠিক, তোমাৰ ৰথৰ চকাৰ তলত সন্ধিয়া নাই। কিন্তু মই যে মানো সন্ধিয়াৰ চোলা পিন্ধি ভাল পোৱা উন্মাদ এটা মানুহ। মোক কিনো লাগে, কিনো লাগে মোক? অতীতৰ ঘড়ী, সপোনৰ নাৰী আৰু স্মৃতিৰ বাহিৰে মোৰ কিনো আছে? সিপাৰ মেজিক পাৰ হ'ব খোজা এটা ধুমুহাৰ মৃতদেহ মাথো। মই গেলি পচি যোৱা সময় বুটলি সপোনৰ সতে কথা পাতোঁ। মই অভিমন্যু। ভুল আছে, ভুল। সময় তোমাৰো। পাহৰণিৰ নৈখন পাৰ নোহোৱালৈকে যিবোৰ কথা মোৰ মনত থাকিব, হাত দুখন খহি নপৰালৈকে
যিবোৰ আখৰে মোক খেদি ফুৰিব, চকু দুটাৰে নেদেখা হোৱালৈকে যিবোৰ আকাশে মোক আমনি কৰিব, ভৰি দুটা ছিগি নোযোৱালৈকে যিবোৰ মাতিয়ে মোক মাতিব, মাতটো হেৰাই নোযোৱালৈকে যিবোৰ সুৰে মোক বাউল কৰিব, চকু পানীবোৰ শেষ নোহোৱালৈকে যিবোৰ সপোনে মোক জীয়াই ৰাখিব, কবিতাবোৰ শেষ নোহোৱালৈকে পাহৰণিৰ নৈখন